নমস্কাৰ। হয়নে মই কোৱা কথাটো আগলৈকো মনত ৰখাটো ভাল। মই আগত কেইবাবাৰো কৈছোঁ, জুবিন এজন গায়ক নহয়, জুবিন অসমৰ সম্পদ। আক্ৰাছু, কি খবৰ? ক'ত গ'লা? আছানে ভালে কুশলে? একেবাৰে নাও ডুবিলেও আৰু কি বুলি কয়, টিঙপে ননমা শেহলৈকে কৈ আছিলা। কি মঞ্চত গৈ তেওঁ ক'ব, ঘেণ্টায়ো খাতি নকৰে জুবিন, আৰু কৈ দিলে ন। চাওক, এইবিলাক মিছা জল্পনা কল্পনা কৰি লাভ নাই। ভাই শক্তি সামৰ্থ্য অনুসাৰে ইনকাম কৰক, কাম বন কৰক লিগেলি, আৰু বাছ চুবাচাম হৰে কৃষ্ণ হৰে ৰাম কৈ যোৱা, চলি যোৱা। কিহৰ এখন আকৌ সুকীয়া সুকীয়া লাগে নাটংগী, এই বড়োলেণ্ড, এই কমতাপুৰ, এই কিবাপুৰ, এইবিলাক বাদ দিয়ক, লাভ নাই। জুবিনে নহয়, হাজাৰজন জুবিনৰ সেৱক কিংবা অসমীয়াই সেইটোকে বিচাৰে। চ' আপোনালোকে অনৰ্থ এনেধৰণৰ মিছাই টিভিলৈ উঠিবলৈ কাৰণে এইবোৰ নকৰিব। কি জুবিনে আঁঠুকাৰি কাণত ধৰি ক্ষমা খুজিলে, মই প্ৰশ্নবোধক চিন্তিছোঁ দেই। এই বাক্যশাৰী লিখিবলৈ ময়ো অন্তৰত দুখ পাইছোঁ। জাষ্ট মানুহক কথাষাৰ ক'বলৈকে, বুজাবলৈকে, এই আক্ৰাছুৰবিলাকক বুজাবলৈকে মই এট্ৰেকশ্যন মানে আহিবলৈকে সেই মই ওপৰৰ থাম্বনেইলটো লিখিলোঁ। জুবিন অসমৰ সম্পদ, আৰু জুবিনে এনে কোনো অপৰাধমূলক কথা কোৱা নাই যিটো এজন স্বাভিমানী অসমীয়া হিচাপে প্ৰত্যেকেই ক'ব। আৰু যিসকলে কমতাপুৰৰ দাবী কৰি আছে, এবাৰ আকৌ ভাবি শুনি লওক, ভৱিষ্যতলৈ যাতে এনেধৰণৰ টুলুঙা আপোনালোকে মন্তব্যবোৰ মিছাই নিদিয়ে। ঠিক আছে, একো ঘণ্টাও ছিগিব নোৱাৰে। চাওক, এতিয়াও কৈছোঁ, এইবোৰ বাদ দিয়ক। অসমীয়া হৈ অসমীয়া হৈ জীয়াই থাকক, আনন্দৰে জীয়াই থাকক, তাতেই শান্তি। অ'কে, আচ্ছা, প্ৰগ্ৰামটো আপোনালোকে চালেনে নাই? যদি প্ৰগ্ৰামত গৈ চাবলৈ লাজ পাইছিল, মই শ্বেয়াৰ কৰি দিছোঁ, মোবাইলতে চাওক জুবিনে কৰা প্ৰগ্ৰামটো। বহুত ধুনীয়া হৈছে। অৱশ্যে এটা কথা প্ৰকাশ পালে, পৰৱৰ্তী তাত যদি কিবা প্ৰগ্ৰাম কৰে, সেই ফিল্ডখনত নকৰিবলৈ কমিটিয়ে, পুলিচ প্ৰশাসনে কমিটিখনলৈ আহ্বান জনাইছে, কাৰণ জেগা কম হৈছে। চ' কথাটো লক্ষ্য কৰিলেনে? আপোনালোক কেইজন মানে তিলিংখপে তেওঁক ন' এণ্ট্ৰি কৰিছিলে, আৰু তেওঁ মানে শুভাকাংক্ষীয়ে দেখিছেনে, ঠাই নোহোৱা হৈছিলে, পুলিচে কণ্ট্ৰল কৰিবলৈ নোৱাৰা অৱস্থা হৈছিলে। গতিকে আগলৈ আৰু বৃথাশ্ৰম নকৰিব। জুবিন আমাৰ হৃদয়ৰ। অ'কে, জয় হো, জয় আই অসম। এই অনুষ্ঠানত দ্বিতীয়বাৰৰ বাবে জুবিন গাৰ্গ উপস্থিত হৈছে, আৰু ৰঙালী বিহু এই বতৰত আমি কেন্দ্ৰীয় ৰঙালী বিহু কমিটিৰ তথা সমূহ বঙাইগাঁওবাসী ৰাইজৰ হৈ পোনপ্ৰথমে বিহু স্থানীয় আমাৰ পুষ্পবংশীয় জনগোষ্ঠীয় গামোচাৰে জনাইছোঁ। মই শ্ৰী হিমাংশু মহন্ত
আমাৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ সাধাৰণ সম্পাদক তেখেতকো এখনি ফুলাম গামোচাৰে জুবিন গাৰ্গ ডাঙৰীয়াক আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে আপোনালোকৰ আটাইতকৈ পৰিচিত গৰিমা শইকীয়া ডাঙৰীয়ানী। তেখেতক এগৰাকী কোচ ৰাজবংশীয় যুৱগোষ্ঠীয়ে গামোচাৰে আদৰণি জনাবলৈ আমাৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ সাংস্কৃতিক সম্পাদক তেখেতকো এখনি গামোচাৰে গৰিমা শইকীয়া গাৰ্গ ডাঙৰীয়ানীক আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। আমাৰ মাজত জুবিন গাৰ্গৰ সহশিল্পী হিচাপে উপস্থিত আছে শতাব্দী বৰা। শতাব্দী বৰাক আদৰণি জনাব কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ সাংস্কৃতিক সম্পাদক বিকাশ পাঠক আৰু পলাশ শাস্ত্ৰীয়ে। বিকাশ পাঠক আৰু পলাশ শাস্ত্ৰীয়ে শতাব্দী বৰাক আদৰণি জনাইছে। আমাৰ মাজত উপস্থিত আছে জুবিন গাৰ্গৰ আন এগৰাকী সহগায়িকা মেঘনা বৰপূজাৰী। মেঘনা বৰপূজাৰীক এখনি কোচ ৰাজবংশীয় জনগোষ্ঠীয় গামোচা আৰু অসমীয়া ফুলাম গামোচাৰে আদৰণি জনাবৰ বাবে মই কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ সাংস্কৃতিক সম্পাদক শ্ৰী অভিজিত ৰায় আৰু বিনোদ সুৰেকাক অনুৰোধ জনাইছোঁ। আমাৰ মাজত শব্দযন্ত্ৰী দিগন্ত শৰ্মা উপস্থিত আছে। শব্দযন্ত্ৰী দিগন্ত শৰ্মা মোৰ সন্মুখতে অৱস্থান কৰিছে। তেখেতক এখনি ফুলাম গামোচা আৰু কোচ ৰাজবংশী জনগোষ্ঠীয় গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিছে কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ স্মৃতিগ্ৰন্থ বিভাগৰ সম্পাদক ৰমাৰঞ্জন চক্ৰৱৰ্তী আৰু মানস প্ৰতিম মহন্তই। ধন্যবাদ। এতিয়া আহক আমি আটাই জুবিন গাৰ্গৰ মন পৰশা অনুষ্ঠানেৰে হিয়া মন শীতল কৰোঁ। ধন্যবাদ। আকৌ আহি আকৌ আপোনালোকৰ মাজত আজি কেইবাবছৰ আহি আছোঁ আৰু মই ইয়াতে থকা বিজনীত থকা ল'ৰা আছোঁ। বঙাগাঁও মোৰ আপোন জেগা। সকলোকে মৰম জনাইছোঁ নতুন বছৰ বছৰটো ধুনীয়াকৈ যাওক। নতুন নতুন চিনেমা বনাই আছোঁ, চাওক, ফূৰ্তি কৰক, জীয়াই থাকক ধুনীয়াকৈ। Live like king size. Thank you. অনামিকা মায়া সপোনৰ খুৰৰ নুবুজা
প্ৰকাশ পোৱানো পোৱা মনৰ জোনাকী মনেতি হৈ আহিছিলোঁ মৰমৰে বুজালো আশা মোৰ আশা এখনি খৰব লৈ সেই আশা মোৰ আশা আহিছে ৰাঙনি হৈ মোৰ গানত বহু যুগত সুখ দুখৰ চিনাকি লৈ মোৰ ঘৰত আছে বৰষাৰ নল সেমেকা শীতল ৰুদালি কোমল মোৰ গানে দিব নতুন ভাষা নতুনৰ জোনাক নতুন দিশা ক্লান্ত বুকু জুৰিব সৃষ্টিৰে অমৰ বচা এখনি খৰব লৈ সেই আশা মোৰ আশা আহিছে ৰাঙনি হৈ মোৰ গানত বহু যুগৰ সুখ দুখৰ চিনাকি Thank you. এইটো এটা বহুত পুৰণি গান গাবলৈ খুজিছোঁ এইটো ডক্টৰ ভূপেন হাজৰিকা তেখেতে কৰিছিলে এখন চিনেমা মনিৰাম দেৱানৰ কাৰণে আৰু গানটো অৰিজিনেলি আছিলে কোচ ৰাজবংশী গীত আছিলে যিটো শ্যামল মিত্ৰই গাইছিলে আমাৰ কেলকাতাৰ প্ৰসিদ্ধ শিল্পী মই মাজে মাজে গাওঁ এইফালে আহিলে বেছিকৈ গাওঁ আপাৰ আছামতো গাওঁ আৰু মই অকণমান নিজৰ ধৰণে সজাই লৈছোঁ গানটো সেইটো গাবলৈ লৈছোঁ আপোনালোকৰ আগত থেংক ইউ সোণাৰ বৰুণ পাখি সোনার বরণ পাখি রে তোর সোনার বরণ পাখি রে তোর হেঙুল বরণ আখি দেশের পাখি বিদেশ গেল
ফাঁকি রে সোনার বরণ তোরে পাখি রে সোনার বরণ তোরে পাখি রে বাছা হাতে পুছিলুম রে দুধ ভাত দিয়া যাবার কালে গেল রে পাখি বুকে শ্যালো দিয়া রে সোনার বরণ তোরে পাখি রে সোনার বরণ তোরে পাখি রে উড়াং উড়াং করে রে পাখি উড়িয়া যাইয়া পরে কোন জন দরদি হইবে ধরিয়া দিব মুখে রে সোনার বরণ তোরে পাখি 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 রে শতাব্দী সাংঘাতিক মাতিছোঁ মঞ্চলৈ হ্যালো
আছো গীতিয়াই দেহে মনে আছা যদি বাৰে বাৰে গুচি যোৱা মোক কিয় কলোবাই হাৰিবা সেমেকা ৰাতি নেলাগে মোক শুৱদৰি মায়া মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া অ' প্ৰিয়া তুমি হয় ৰে মোৰ ও জিয়া তুমি মোৰ বুকুত ৰ'দ খিচি খিচি চকুতে সাজি ৰাখিয়ে বুকু সেউজীয়া পথাৰ অ' সৰিয়হত হালধীয়া সুৱাস এসা মাটি মোৰ গুণ সুবাস মন জাগিলে বাহিৰে একেজনী সুৰকে হৃদয় উপচাই দিয়া অ' প্ৰিয়া তুমি হয় ৰে মোৰ ও জিয়া তুমি মোৰ আপোন Here we go. ধুমুহাৰ আৰতে তোমাৰ চকু দেখো মনে মাথো বিচাৰে তোমাৰে মাল বুকু গুটি এৰি যোৱাৰ দি হোৱা মোৰ মৰুভূমি তিয়াই দিয়া বহু যুগ ধৰি ফুৰিব খোজা ৰং বৰণীয়া কেকটাছ খোৱা প্ৰিয়া তুমি হয় ৰে মোৰ ও জিয়া তুমি মোৰ বুকুত প্ৰিয়া তুমি হয় ৰে মোৰ ও জিয়া তুমি মোৰ আপোন মায়া মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া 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 মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া মেঘনা বৰপাত্ৰ গোহাঁই ষ্টেজলৈ মাতিছোঁ হ্যালো
জাগে তোমার কথা ভাবি তোমার এই দরবারে না জানো কোন তুমি থাকা না জানো মই ক'ত থাকো জানো মাথো আমি থাকো সপোন ভাজা রাতি রাতি হল মোর সপোনবোৰে খেদি খেদি মুখ আকৌ হৈ পৰে নিথর রাতি তোমার বুকুর শব্দ সুরময় তুমি চাগে লিখোৱা এন্ধাৰ পথত জোৰাক ৰাতি খোজে খোজে মই তুমি চাগে লিখোৱা নাজানো ক'ত তুমি থাকা নাজানো মই ক'ত থাকো জানো মাথো আমি থাকো সপোন ভাজা ৰাতি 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 হল মোৰ সপোনবোৰে খেদি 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 মুখ আকৌ শুই পৰে দুখৰ বিষৰ চেনে বুৰুষ বুৰিয়াই দিয়া তুমি তো লিখোৱা বুকাত পদুম ফুলাৰ দৰেই জুবুৰিয়াই দিয়া ফুলি আছোতে লিখোৱাই নাজানো ক'ত তুমি থাকা নাজানো মই ক'ত থাকো জানো মাথো সপোন ভাজা ৰাতি ৰাতি হল মোৰ সপোনবোৰে খেদি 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 মোক আকৌ হৈ পৰে ৰাতি ৰাতি হ'ল মোৰ সপোনবোৰে খেদি খেদি মোক আকৌ হৈ পৰে ৰাতি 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 হ'ল মোৰ সপোনবোৰে খেদি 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 মোক আকৌ হৈ পৰে Thank you. Hey.
हेलो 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 नमस्कार সমূহ বঙাইগাঁওবাসী ৰাইজক ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ দাদাৰ এটি খুবেই সুন্দৰ গীত গাবলৈ ওলাইছোঁ আশা কৰোঁ সকলোৱে সহযোগ কৰিব
থেংক ইউ হেল্ল' হেল্ল' সমূহ বঙাইগাঁওবাসী ৰাইজলৈ বহুত বহুত ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ গাবলৈ লৈছোঁ জুবিন দা আৰু প্ৰণীতা বৈশ্যই গোৱা এটি খুব ধুনীয়া দ্বৈত গীত মই অকলে গাম বাৰু আজি সকলোৱে সহযোগ কৰিলে ভাল লাগিব
Thank you. কথা রে পকা বলে সিধা কথা হে বুঝিম বুঝালে বুঝিম কি নাম দিবাতে মাতিম তোমার
এইটো এটা পুৰণা গান, এইবাৰ গাইছোঁ মই ক'ৰবাত মই ইমান বছৰ গোৱা নাছিলোঁ, এইবাৰ বোলো ধুনীয়া গান চবে ভাল পায়, বহুতে কৈ থাকে গানটো কিয় নাগায় এইবাৰ লৈছোঁ আমি, অলপ বেলেগ ধৰণে কৰি লৈছোঁ নিজৰ কাৰণে। তুমি চুলে যাব সন্ত ধুমুহাও যে প্ৰশান্ত তোমাৰ মাজতে দিগন্ত সৃষ্টিৰ ভৰূপ অনন্ত তুমি চোৱা যেতিয়া দুচকু তুলি মোৰ আকাশ ভাঙি ৰামে বিজুলি রোদে